우리 우리 자 주나기 바테데아 마코노 마다 아카호 마야데 니스카 호도기 호도기 모도 마마 두티 모네 케티 프란 투마르 무드 프레모르 밀란 제니 사다데다 সকলকে স্বাগতম জানাইছো মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু এই ভিডিঅ'টো হৈছে মোৰ বিয়াৰ নেক্সট দিনাখনৰ ভিডিঅ'। আৰু ৰাতিপুৱাৰ ভাগত আহি পাই নিয়ম চিয়মবিলাক হ'ল, তাৰপাছত ঘৰত ভাত খাব নাপায় কাৰণে আমাক মামাহঁতৰ ঘৰত ভাত খাব মাতিছিলে, তাত গৈছিলোঁ আমি দুটাই। তাৰপাছত আহি পালোঁ আৰু ইয়াত এইটো হৈছে সন্ধিয়া দৃশ্য, যিহেতু ঘৰত নাম আছিলে তাৰ কাৰণে আমি ওলাই ৰেডি হৈ আছিলোঁ। রেডি হয়ে আছে মইনা কলি যখন অবস্থা অবস্থা নাই করি না ব্লগে নিবিচাৰো বৰ পীড়া নিবিচাৰো বৰ
অহাকালি মকর রাশির ফলাফল। আজি আপনার জীবন সঙ্গীর লগত আপনি আকৌ এবার প্রেমত পড়িব পারে। যদি আপনার মাত শুয়লা হয় তেন্তে গান এটা গায় আপনার প্রেমিকক আজি আপনি সুখী করিব পারিব।